जी जोकाली जी आमार विधायक उत्थापन होइसे हे विधायकर ऊपर विभिन्न धरणे वितर्क आनिसे आरो एखन आसलते कोनो धৰণৰ বিবাহ যে মুসলিম বিবাহ বুলি কথা নাই ইয়াতে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই আচলতে সৰ্বস্পৰ্শী সৰ্বব্যাপী আঁচনিৰ কাম কৰি আহিছে গোৱালপাৰাতে হওক বা ধুবুৰীতে হওক যি কাম কৰিছে অনুৰূপভাৱে ডিব্ৰুগড় যোৰহাটতো কৰিছে গতিকে আজি প্ৰধানমন্ত্ৰী আৱাস যোজনা ঘৰ ডিব্ৰুগড়ত যিমান ঘৰ পাইছে তাতকৈ ধুবুৰী অঞ্চলত বেছি পাইছে আজি মহিলাসকলৰ কল্যাণৰ কাৰণে বিশেষকৈ সংখ্যালঘু মহিলা কল্যাণৰ কাৰণে বিনামূলীয়া হোষ্টেল খুলিছে স্বাস্থ্যৰ ক্ষেত্ৰতে হওক যাতে আমি অসমখনে যাতে আগন্তুক দিনত অত্যাধিক যাতে বোজা যাতে আমি যাতে ল'বলগীয়া নহয় তাৰ কাৰণে বাল্য বিবাহকে আদি কৰি বিভিন্ন আইন প্ৰস্তুত কৰাৰ কাৰণে যি প্ৰচেষ্টা চলোৱাৰ সময়তে অসম বিধানসভাত আজি যি হুলস্থুলীয়া পৰিৱেশৰ লগতে যি ব্যৱস্থা কৰিলে অখিল গগৈ ডাঙৰকে আদি কৰি ইউডিএফৰ যি সদস্যসকলে আচলতে সেইটোৰ তেওঁলোকৰ মই ভাবোঁ তেওঁলোকৰো এটা কেম্পেইন সেইটো এটা কাৰণ কিয় তেওঁলোকে ধৰ্মীয় আৱেগ সৃষ্টি কৰাৰ কাৰণে ইউডিএফে এনেকুৱা এটা কাম কৰিছে মই ভাবোঁ যে আমাৰ চৰ্দাৰ বল্লভভাই পেটেল যেনেকুৱাকৈ এটা সাহসী গৃহমন্ত্ৰী আছিলে তাৰপিছত অমিত শ্বাহ ডাঙৰীয়া এটা সাহসী গৃহমন্ত্ৰী গতিকে চৰ্দাৰ বল্লভভাই পেটেলৰ কাৰণে আজি বিভিন্ন আমি ৰাজ্য মণিপুৰকে আদি কৰি কাশ্মীৰকে আদি কৰি বিভিন্ন ৰাজ্য আমি একত্ৰিত হৈ পেলাই আমি বৃহৎ আমি ভাৰতবৰ্ষ আমি গঠন কৰাৰ যি সুবিধা পাইছোঁ ঠিক তেনেকৈ মাননীয় অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা পেটেল মই আচলতে নামটো হিমন্ত বিশ্ব শৰ্মা পেটেলহে ক'ব খোজোঁ কাৰণ কিয় উদ্যান্ত সাহসিকতাৰে যিসমূহ কাম কৰিলে এতিয়া আজি বৰদোৱাৰ ক্ষেত্ৰতে যি আজি গুৰুজনাৰ জন্মস্থান তাতে আগ্ৰাসন হৈছিলে তাতে বেদখল হৈছিলে সেই বেদখল আজি উচ্ছেদ কৰি গুৰুজনাৰ প্ৰতি যি সন্মান জনালে অকল সেইটোৱে নহয় আজি বিভিন্ন অঞ্চলত যি খিলঞ্জীয়াসকলৰ কাৰণে যি মাটিৰ পট্টা ব্যৱস্থা কৰিলে 2 লাখকৈ মানুহৰ মাটিৰ পট্টা আগতে কোনো খিলঞ্জীয়া অসমীয়া মানুহে হওক বা খিলঞ্জীয়া মানুহে মাটিৰ পট্টাৰ কাৰণে হাবাথুৰি খাব লগা হৈছিলে এনেকুৱা যিসমূহ দুৰ্দান্ত যি সাহসী কাম কৰিছে তাৰ কাৰণে সমগ্ৰ অসমবাসী ৰাইজ সমগ্ৰ বজালীবাসী ৰাইজ তেখেতৰ লগত আছে আৰু তেখেতক বিভিন্ন ধৰণৰ আজি ব্যতিব্যস্ত কৰাৰ যিটো প্ৰচেষ্টা চলাইছে সমগ্ৰ অসমবাসী ৰাইজ তেওঁৰ লগত আছে কাৰণ তেখেতে আমাৰ কাৰণে হৈছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা পেটেল যে কমিউনিষ্টসকলে নক্সালসকলে কাৰণ আমি সনাতন সংস্কৃতিৰ মানুহ আমি সনাতন সংস্কৃতিৰ মানুহ আমাৰ পৰম্পৰা এইটো গতিকে আজি সনাতন সংস্কৃতিক পৰম্পৰা কৰি যিসমূহ পূৰ্বৰ পৰা চলি আহিছে আঙুঠিকে আৰু মই আঙুঠি নিপিন্ধো বেলেগ কথা কিন্তু মইতো সনাতন সংস্কৃতিৰ বিভিন্ন কাম কাজ কৰোঁ যে আমি যে বিভিন্ন পন্থ আছোঁ সনাতন সংস্কৃতি আৰু এই সনাতন সংস্কৃতিনো কি যে মই আপোনাক দেখিলে নমস্কাৰ দিওঁতো এটা সনাতন সংস্কৃতি ইছলামধৰ্মী মানুহে হওক বা খ্ৰীষ্টানধৰ্মী মানুহে হওক আমাক কি নমস্কাৰ দিয়া দেখিলে আৰু কিছুমানে হয়তো হেণ্ডশ্বেক কৰাটো আমাৰ ভাৰতীয় সংস্কৃতি নহয় আমি নমস্কাৰ দিয়াটো হৈছে ভাৰতীয় সংস্কৃতি গতিকে যিহেতু ইছলামধৰ্মী মানুহেও নমস্কাৰ দিয়ে আৰু আমাৰ খ্ৰীষ্টানধৰ্মী মানুহেও নমস্কাৰ দিয়ে গতিকে এই ক্ষেত্ৰত যে যিসকল নক্সাল বা কমিউনিষ্ট তেওঁলোকৰতো এনেকুৱা কোনো ব্যৱস্থাই নাই কাৰণ কিয় আজি কমিউনিষ্ট বা নক্সালসকলৰ কোনো ধৰ্ম নাই সংস্কৃতি নাই তেওঁলোকৰ তেওঁলোকে গোটেই বিশ্ব ব্ৰহ্মাণ্ডই এখন সমাজ বুলি ভাবে তেওঁলোকৰ কথা তেনেকুৱাই তেওঁলোকে আঙুঠিকে নহয় বিভিন্ন ধৰণৰ ব্যতিব্যস্ত কথা কয় বিভিন্ন বিধানসভাখনত সময় অপচয় কৰিছে আৰু মহা বুৰ্বক এটা এইটো এটা বৰপেটাৰ বিধায়ক সৰভোগৰ বিধায়ক মনোৰঞ্জন তালুকদাৰৰ সাংসদ হোৱাৰ মন বৰপেটাৰ পৰা কি কয় তেওঁ সন্দৰ্ভত তেওঁৰ মনটো আগতো আছিলে বহুত মন আছিলে হওক তেওঁ যদি হ'ব পাৰে ভাল কিন্তু ভাৰতীয় জনতা পাৰ্টি আৰু লগতে আমাৰ যি অসমৰ ৰাইজ আৰু ভাৰতীয় জনতা পাৰ্টি কোনো কালে কমিউনিষ্টৰ মানুহক অসমত সাংসদ হ'ব দিব নোৱাৰে যোৱাবাৰ কিবা এটা ভুলৰ কাৰণে হয়তো হৈছে অসমতো এটাও মিউনিচিপালিটিত চি পি এমৰ সদস্য নাই কোনো পঞ্চায়তৰ সদস্য সভাপতি নাই তেওঁলোকে কোনো জিলা পৰিষদ দূৰৰ কথা এজন কোনোমতে তাতে আহিছে তাৰপিছত যে সাংসদ হ'ব গতিকে অসমৰ মানুহ বৰপেটা জিলাৰ বৰপেটা লোকসভাৰ মানুহ বাচি থকা পৰ্যন্ত কমিউনিষ্ট ইয়াতে সাংসদ হ'ব তেওঁ হিমন্ত বিশ্ব শৰ্মাৰ লগত মিলি আছে নেকি বাৰু সন্দেহ হয় নেকি তেওঁ মনোৰঞ্জন দাসক দুই তিনিজনক বাদ দি পেলাই গোটেইকেইটা হিমন্ত বিশ্ব শৰ্মা পেটেলৰ মক্কেল একেটা